নাট্যপ্ৰেমী ৰাইজলৈ এটা সুখবৰ। গুৱাহাটী জিলা পুথিভঁৰালত 22 আৰু 23 আগষ্টত প্ৰথম বাৰ্ষিক নাট মহোৎসৱৰ আয়োজন কৰিছে গন্ধৰ্বই। সাংস্কৃতিক গোষ্ঠী গন্ধৰ্বৰ উদ্যোগত অনুষ্ঠিত হ'ব 2খনকৈ নাট। হয়, এইবেলি গুৱাহাটী জিলা পুথিভঁৰালত গন্ধৰ্বই প্ৰদৰ্শন কৰিব 2খনকৈ নাট। 22 আগষ্টৰ দিনটোত জিলা পুথিভঁৰালত তেওঁলোকে মঞ্চস্থ কৰিব অৰণ্য মানৱ যাদৱ পায়াঙৰ জীৱনীৰ ওপৰত নাট মুলাই দ্য ৰোড। সমগ্ৰ পৃথিৱীৰে অৰণ্য মানৱ যাদৱ পায়েং, এটা চাপৰিত কেনেদৰে এখন অৰণ্য গঢ়ি তুলিছে যাদৱ পায়েঙে, লগতে যাদৱ পায়েঙৰ জীৱন সংগ্ৰাম সকলো আপুনি মঞ্চতে স্পষ্টভাৱে প্ৰত্যক্ষ কৰিব পাৰিব। চাওঁ আহক মুলাই দ্য ৰোড নাটকখনৰ আখৰাৰ কিছু মুহূৰ্ত। পানী খাবি আর সিধাই আপনি নমস্কাৰ, মোৰ নাম জিতু কলিতা। মই মানে সেই চৰাই চিৰিকটিৰ ফটো উঠাওঁ আৰু কেমেৰা তলতো লিখা মেলাও কৰোঁ। মই এই আপোনাৰ অৰণ্যখন পেপাৰত লিখাৰ পিছত যদি চৰকাৰে মোৰ হাবিখন লৈ যায় শুনক, এইবোৰ পেপাৰত লিখা মেলা কথা নাহে। ইমান কষ্টকৈ অন্বেষণ কৰিছোঁ, এতিয়া মই বেলেগৰ নামত দি দিম নেকি? লগতে 23 আগষ্টৰ দিনা জিলা পুথিভঁৰালত তেওঁলোকে মঞ্চস্থ কৰিব মূৰ্ত বিমূৰ্ত নীল দীপালী। দীপালী বৰঠাকুৰ আৰু নীলপৱন বৰুৱাৰ অমৰ প্ৰেম কাহিনীৰ আধাৰত এই নাটকখনি মঞ্চস্থ কৰা হ'ব। দীপালী বৰঠাকুৰ আৰু নীলপৱন বৰুৱাৰ শৈশৱ কৈশোৰ যৌৱন বৃদ্ধ প্ৰতিটো চৰিত্ৰ উপস্থাপন কৰিব এই নাটকখনিত। চাওঁ আহক মূৰ্ত বিমূৰ্ত নীল দীপালী নাটকখনিৰ আখৰাৰ কিছু মুহূৰ্ত। এই যে তই মোৰ বাবে ভাত চাহৰ যোগাৰ কৰি দিছ, পইচা মোৰ না, কিন্তু যদিহে এদিন মই নীল পৱন বৰুৱা হওঁ তোৰ এই সকলো ঋণ কৰি থাকে বাৰু আচ্ছা, তাৰ মানে আপডেটবিলাক নেকাৰাই। আৰে আৰে ছাৰ, এক কলা বগা ছবি আঁকা কাৰবাৰটো এক ধৰণৰ ধেমালি আছে হা, অৱশ্যে জিন্দগী মৌতকৈ ধেমালি আছে। তোমালোক পৰস্পৰে পৰস্পৰৰ তুমি যে মৰম আৰু ধেমালি, তাক লৈ মোৰ এটা চিন্তাই বুলি পঠালি লৈছে। দৃশ্য কথা জিজ্ঞাসা জীৱন আৰু জগত সম্পৰ্কে এক দুখ আৰ্থিক ছবি অহা 22 আৰু 23 আগষ্ট গুৱাহাটী জিলা পুথিভঁৰালত আমি 2খন নাটকৰ এইবাৰ আৰম্ভ কৰিছোঁ। আমাৰ এই 2খন নাটক, এখন মূৰ্ত বিমূৰ্ত নীল দীপালী আৰু আনখন মুলাই দ্য ৰোড। 2খন নাটকৰ ইতিমধ্যে আমি আখৰা চলি আছে ইয়াতে। আমি আজি প্ৰায় 10-15 দিনৰ পৰা আখৰা কৰি আছোঁ। মোৰ এটাই ক'বলগীয়া অনুৰোধ যে গোটেই ৰাইজে আহক আৰু মূৰ্ত বিমূৰ্ত নীল দীপালীখন আমি কেইবাবাৰো মঞ্চস্থ কৰিছোঁ গোটেই অসমত, দিল্লীতো কৰিছোঁ। এইবাৰ মুলাইখন আমাৰ প্ৰথম শ্ব' যোৱা বছৰ হৈ গৈছে। এইবাৰ দৰ্শকে যদি আমাক সেইখিনি আশীৰ্বাদ বিচাৰিছোঁ, আহক চাওক আমাৰ গোটেই ল'ৰা ছোৱালীবিলাকে গোটেই কষ্ট কৰি আছে এই উৎকট গৰমত, নাটকত আপোনালোকে সহায় সহযোগিতা আগবঢ়াওক, লগতে আমাক আশীৰ্বাদ কৰক। যদিও গন্ধৰ্ব এটি পুৰণি অনুষ্ঠান, তথাপিও আমাৰ নাট মহোৎসৱ হিচাপত এইবেলি প্ৰথম, আৰু আগন্তুক বৰ্ষবোৰতো এনেদৰেই আমি নাট মহোৎসৱৰ আয়োজন কৰিম বুলি এটা মনস্থ কৰিছোঁ। বাকী আপোনালোকৰ যদি আশীৰ্বাদ হয় তেনেহ'লে নিশ্চয় আমি সফল হ'ব পাৰিম। গতিকে আহক আমি একেলগে উপভোগ কৰোঁ জিলা পুথিভঁৰালত এই 2খনি নাট। জালুকবাৰীৰ পৰা হাইদৰ আলী, ৰিপৰ্ট অসম লাইভ 24।